আমার সভাত হিন্দু মুসলমান খ্রিস্টিয়ান সকলো জাতিৰ লোক আছে মই আমাৰ মুসলমান বন্ধুসকলক কব খুজিছো তালাচাবি আৰু হাতক ভোট নিদিব তালাচাবি আৰু হাতে অকল ভোটৰ ব্যৱসা কৰে তেওঁলোকে মানুহৰ কাম কৰিব নোৱাৰে আমাৰ যদি মুসলমান সমাজত শিক্ষা যাব লাগে স্বাস্থ্যৰ সুবিধা হ'ব লাগে আৰু আপোনালোকে যদি মাটি বাৰীৰ অধিকাৰ পাব লাগে আপোনালোকে ট্ৰেক্টৰৰ লগত থাকক গাখীৰ দিয়া গৰুৰ লগত থাকক এইবিলাক পাৰ্টিৰ লগত আপোনালোকে সময় বৰবাদ নকৰিব আমাৰ সভাত হিন্দু মুছলমান খ্ৰীষ্টিয়ান সকলো জাতিৰ লোক আছে মই আমাৰ মুছলমান বন্ধুসকলক কব খুজিছো তালাচাবি আৰু হাতক ভোট নিদিব তালাচাবি আৰু হাতে অকল ভোটৰ ব্যৱসা কৰে তেওঁলোকে মানুহৰ কাম কৰিব নোৱাৰে আমাৰ যদি মুছলমান সমাজত শিক্ষা যাব লাগে স্বাস্থ্যৰ সুবিধা হ'ব লাগে আৰু আপোনালোকে যদি মাটি বাৰীৰ অধিকাৰ পাব লাগে আপোনালোকে ট্ৰেক্টৰৰ লগত থাকক গাখীৰ দিয়া গৰুৰ লগত থাকক এইবিলাক পাৰ্টিৰ লগত আপোনালোকে সময় বৰবাদ নকৰিব আমাৰ সভাত হিন্দু মুছলমান খ্ৰীষ্টিয়ান সকলো জাতিৰ লোক আছে মই আমাৰ মুছলমান বন্ধুসকলক কব খুজিছো তালাচাবি আৰু হাতক ভোট নিদিব তালাচাবি আৰু হাতে অকল ভোটৰ ব্যৱসা কৰে তেওঁলোকে মানুহৰ কাম কৰিব নোৱাৰে আমাৰ যদি মুছলমান সমাজত শিক্ষা যাব লাগে স্বাস্থ্যৰ সুবিধা হ'ব লাগে আৰু আপোনালোকে যদি মাটি বাৰীৰ অধিকাৰ পাব লাগে আপোনালোকে ট্ৰেক্টৰৰ লগত থাকক গাখীৰ দিয়া গৰুৰ লগত থাকক এইবিলাক পাৰ্টিৰ লগত আপোনালোকে সময় বৰবাদ নকৰিব আমাৰ সভাত হিন্দু মুছলমান খ্ৰীষ্টিয়ান সকলো জাতিৰ লোক আছে মই আমাৰ মুছলমান বন্ধুসকলক কব খুজিছো তালাচাবি আৰু হাতক ভোট নিদিব তালাচাবি আৰু হাতে অকল ভোটৰ ব্যৱসা কৰে তেওঁলোকে মানুহৰ কাম কৰিব নোৱাৰে আমাৰ যদি মুছলমান সমাজত শিক্ষা যাব লাগে স্বাস্থ্যৰ সুবিধা হ'ব লাগে আৰু আপোনালোকে যদি মাটি বাৰীৰ অধিকাৰ পাব লাগে আপোনালোকে ট্ৰেক্টৰৰ লগত থাকক গাখীৰ দিয়া গৰুৰ লগত থাকক এইবিলাক পাৰ্টিৰ লগত আপোনালোকে সময় বৰবাদ নকৰিব আমাৰ সভাত হিন্দু মুছলমান খ্ৰীষ্টিয়ান সকলো জাতিৰ লোক আছে মই আমাৰ মুছলমান বন্ধুসকলক কব খুজিছো তালাচাবি আৰু হাতক ভোট নিদিব তালাচাবি আৰু হাতে অকল ভোটৰ ব্যৱসা কৰে তেওঁলোকে মানুহৰ কাম কৰিব নোৱাৰে আমাৰ যদি মুছলমান সমাজত শিক্ষা যাব লাগে স্বাস্থ্যৰ সুবিধা হ'ব লাগে আৰু আপোনালোকে যদি মাটি বাৰীৰ অধিকাৰ পাব লাগে আপোনালোকে ট্ৰেক্টৰৰ লগত থাকক গাখীৰ দিয়া গৰুৰ লগত থাকক এইবিলাক পাৰ্টিৰ লগত আপোনালোকে সময় বৰবাদ নকৰিব আপোনালোকে চাই আছে RTTV 24/7 সত্যবাণী বিশুদ্ধ খবৰ।